হাজু গুৱাহাটী আৰক্ষী হষ্টক কমাণ্ড বাহিনী বৰুণ বাহন কন্দুৱা গেছ লাঠি নাই আন্দোলনকাৰী বুন্দাপৰ আৰক্ষী এতিয়া আৰু 2019ৰ পৰিৱেশ নাই এইখন অসমত বিনা দ্বিধাই চৰকাৰে বিক্ষোভকাৰীক কেৰেপ নকৰি কাৰ্যকৰী কৰি দিলে নাগৰিকত্ব সংশোধনী আইন কি বাংলাদেশ আফগানিস্তান আৰু পাকিস্তান সে জো শৰণাৰ্থী আয়েঙ্গে জো ৱাহাঁ কি প্ৰতাৰণা জেল কৰায়েঙ্গে উসকো হম নাগৰিকতা দেঙ্গে চাৰিটা বছৰ ধৰি জ্বলি থকা কা বিৰোধী জুয়ে দহিব নোৱাৰিলে বিজেপি নেতৃত্বাধীন চৰকাৰখনক নিৰ্বাচনৰ পূৰ্বে সুযোগ বুজি কাৰ্যকৰী হল কা হমনে কহা থা হম সিএএ লায়েগে হততে অভিযোগ উঠে যে অসমীয়াই আবেগত উঠি ভাহি যায় কিন্তু এইবাৰ যেন তেনেকুৱা এটা পৰিৱেশ দেখিবলৈ পোৱা নগ'ল এইখন অসমত কাৰণ কা বিৰোধী আন্দোলনকাৰীয়ে এইবাৰ যেন লৈছে পৰিপক্কতাৰ পৰিচয় কাৰণ গুৱাহাটীত যিটো সন্দেহ কৰা হৈছিল যে আজিৰ দিনত কা বিৰোধী অথবা কাক লৈ বিক্ষোভকাৰী এক প্ৰকাৰ আন্দোলনমুখী এক পৰিৱেশ সৃষ্টি কৰিব কিন্তু সেই ধৰণৰ ছবি কিন্তু আজি ৰাজধানী গুৱাহাটীত দেখিবলৈ পোৱা নগ'ল বৰঞ্চ একাংশই যেন দ্বাৰস্থ হৈছে আজিৰ দিনত আদালতত চিটিজেন এমেণ্ডমেণ্ট বিল হৈ থাকোঁতে জ্বলিছিল গুৱাহাটী জুইত জ্বলিছিল গুৱাহাটীৰ বিভিন্ন ঠাই চলিছিল সেনাৰ মাৰ্চ কৰ্তন হৈছিল ইণ্টাৰনেট ব্যৱস্থা আন্দোলনকাৰী আৰক্ষীৰ মাজত হতাহতি নিহত হৈছিল পাঁচজনকৈ নিৰীহ লোক সময় বাগৰি পিছে আজিৰ গুৱাহাটীত কি পৰিস্থিতি বিভিন্নজনে দাবী কৰা অনুসৰি আবেগত পৰিচালিত অসমীয়াই দিলে পৰিপক্কতাৰ পৰিচয় আন্দোলনৰ বিপৰীতে ন্যায় বিচাৰি আদালতৰ দ্বাৰস্থ হ'ল একাংশ প্ৰতিবাদকাৰীক ৰুধিবলৈ যেন আজি সষ্টম হৈ আছিল গুৱাহাটীৰ আৰক্ষী অৰ্ধসামৰিক বাহিনী আৰু কামাণ্ড জোৱান কিন্তু তেওঁলোক এক প্ৰকাৰ সাজু হৈ থাকিল কাৰণ আজি যেন তেওঁলোকে ৰুধিব নোৱাৰিলে কোনো প্ৰতিবাদকাৰীক গুৱাহাটী আৰক্ষীয়ে নিশাটোৰ ভিতৰতে 16টাকৈ বিৰোধী ৰাজনৈতিক দললৈ এক প্ৰকাৰ জাননী প্ৰেৰণ কৰিলে স্পষ্টভাৱে জাননীত আৰক্ষীয়ে উল্লেখ কৰিছে এই আন্দোলন অবৈধ বুলি চৰকাৰী সম্পত্তি ধ্বংস কৰিলে জৰিমনা বহিব লগাৰ তথ্য বহুজনে আকৌ কৈছে কা সন্দৰ্ভত অসমীয়াৰ ক্ষোভৰ বহিঃপ্ৰকাশ ঘটিব আগন্তুক লোকসভা নিৰ্বাচনত তাৰ মাজতে আজি ঠায়ে ঠায়ে জ্বলিল কাৰ প্ৰতিলিপি গুৱাহাটী আৰক্ষীৰ হাততো আছিল বিক্ষিপ্ত ঘটনাৰ ইনপুট ঠায়ে ঠায়ে মোতায়েন আৰক্ষী অৰ্ধসামৰিক বাহিনী কামাণ্ড জোৱান তাৰ মাজতে কা বিৰোধী আঁচুৰ নেতৃত্ব দিল্লীলৈ ৰাওনা ছাত্ৰ সন্থাৰ দাবী ৰাইজৰ মনত এতিয়াও জ্বলি আছে উমি উমি জুই ন্যায়ালয়ৰ ওপৰত আস্থা এতিয়া একাংশৰ পিছে আজি মৌনব্ৰতত ৰাজ্যৰ শিল্পী সমাজৰো একাংশ মুঠতে আন্দোলন মষিমূৰ কৰাৰ চেষ্টা আৰক্ষী গৃহ বিভাগ চৰকাৰৰ নিশাটোৰ ভিতৰতে 16 বিৰোধী দললৈ আৰক্ষীৰ লিখিত জৰুৰী জাননী এই আন্দোলন অবৈধ সম্পত্তি নষ্ট কৰিলে বিহিব জৰিমনা এনেদৰে গুৱাহাটীৰ অখিল গগৈ ঘৰৰ সন্মুখতো আৰক্ষীয়ে আঁৰিলে নীতি নিৰ্দেশনাৰ বেনাৰ কেৱল যে ছ'চিয়েল মিডিয়াত অব্যাহত কাক লৈ সমৰ্থক আৰু বিৰোধী যুঁজ ভিডিঅ' জাৰ্ণেলিষ্ট অঞ্জন ডেকাৰ সৈতে গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট